ধোৱাই আছে টপতে টপতে, এতিয়া গৰম গৰম ভাতৰ লগত খাবহে লাগে আৰু। কোৱা যে লোক লাগে নহয়নে, এই এই সাজ পালে আৰু কি লাগিছে আৰু। নমস্কাৰ, ৱেলকাম টু চাবিবিজ কিচেন। আজি আমি এনেকুৱা এটা ৰেচিপি আপোনালোকক দেখাব খুজিছোঁ যিটো দেখি আপোনালোকৰ খুব মাৰ হাতৰ সেই বিশেষ ৰেচিপিটোলৈ মনত পৰিব, পৃথিৱীৰ যোনটো কোণতেই আছে। আৰু সেইটো হ'ল বিলাহী মাছৰ টেঙা। আমাৰ এটা অসমীয়া চেনেল হৈ তাত যদি আমি বিলাহী মাছৰ টেঙা ৰেচিপিটো নিদিওঁ কেনেকৈ হ'ব নহয় জানো বাৰু। আৰু আমি সকলোৱে, প্ৰতিঘৰ মানুহ, প্ৰতিঘৰ অসমীয়া মানুহেই আমি বিলাহী মাছৰ টেঙাখন খাইয়েই ডাঙৰ হৈছে নহয় জানো। আৰু মাৰ, প্ৰতিঘৰ মানুহে, প্ৰতিগৰাকী মাৰে সেই বিলাহী মাছৰ টেঙাখন সুকীয়া নহয় জানো। আমাৰ সকলোৰে মনত আছে যে আমাৰ মায়ে এনেকৈ বনায়, আপোনাৰ মায়ে তেনেকৈ বনায় নহয় জানো। আমি আজি আপোনালোকক দেখাব খুজিছোঁ আমি ঘৰত আমাৰ মাৰ হাতৰ সেই বিশেষ বিলাহী মাছৰ সোৱাদকণ কেনেকৈ লৈছিলোঁ সৰুৰে পৰা এতিয়ালৈকে আপোনালোকক দেখাব খুজিছোঁ। আপোনালোকৰ ঘৰত বেলেগে বনাব পাৰে, সৰিয়হ গুটি দি বনাব পাৰে, মেথি গুটি দি বনাব পাৰে, বেলেগ ধৰণে বনায় হয়নে বাৰু, আলু দি বনাব পাৰে। আৰু আমাৰ ঘৰত কেনেকৈ বনায় তাকেহে দেখাইছে। ক'লোচোন ছাৰ আমি কেনেকৈ বনালোঁ প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো। ইয়াৰ বাবে এয়া মই 5 পিচ ৰৌ মাছ নিমখ হালধি দি 20 মিনিটমান মেৰিনেট কৰি ৰাখিছোঁ। 3টা পকা বিলাহী মই সৰু সৰুকৈ কাটি লৈছোঁ। বিলাহীটো টেঙা বিলাহী ল'ব, তেতিয়া জোলখিনি খাবলৈ ভাল লাগে। 2টা জলকীয়া মই মাজতে ফালি লৈছোঁ। সৰু চাইজৰ পিঁয়াজ এটা মই এনেকৈ শ্লাইচ কৰি লৈছোঁ। আৰু লাগিব কেঁচা ধনিয়া, তেল মাৰিবলৈ ব্যৱহাৰ কৰিম 1/2 চামুচমান লৈছোঁ, 5 ফোৰণ, সেয়াই আৰু। এতিয়া বনোৱা আৰম্ভ কৰিম, মাছ ফ্ৰাই কৰিম। এতিয়া আমি প্ৰথমে অকণমান তেল সৰহকৈ লাগিব মাছ ফ্ৰাই কৰিবলৈ। তেলখিনি একেবাৰে গৰম হৈ গ'ল, মাছ ফ্ৰাই কৰিবলৈ একেবাৰে ধোঁৱা ওলাই গৈছে। এতিয়া আমি এপিচ এপিচকৈ মাছ দি দিম। মাছ দিয়াৰ পিছতো জুইৰ ফ্লেমটো একেবাৰে হাই ৰাখিব, কাৰণ মাছ দিয়াৰ লগে লগে তেলখিনি অলপমান ঠাণ্ডা পৰি যায়। নিমখ হালধিটো আমি আগতে সানিয়েই থৈছিলোঁ, সেইবাবে আৰু নিমখ হালধি দিব নালাগে। 2 মিনিটমান আমি এফালে ফ্ৰাই কৰিলোঁ, এতিয়া লাহেকৈ ওলটাই দিছোঁ। মাছখিনি আপোনাৰ যিমান ফ্ৰাই কৰিবলৈ মন, মানে যিমান ৰঙচুৱা কৰিবলৈ মন সিমানেই কৰিব, নিজৰ পচন্দ অনুসৰি, আপোনাৰ ঘৰৰ পৰিয়ালৰ সদস্যৰ পচন্দ অনুসৰি কৰিব। ভাঙিবলৈ নিদিব, খুব সাৱধানে ফ্ৰাই কৰিব। এনেকুৱা যে ধুনীয়া গোন্ধ ওলাইছে, গৰমে গৰমে মাছ ফ্ৰাই কৰি খোৱাৰ সোৱাদেই বেলেগ নহয়নে। এয়া আমি লাহেকৈ মাছকেইপিচ সোমাই থ'ম। এইখিনি মুখা মুখা কৰি মাছখিনি চাই আছে। এই তেলখিনি আমি এতিয়া অলপমান কমাই ল'ম। জোল বনাবলৈ একেবাৰে সামান্য তেল লাগিব, মই 2 চামুচমানহে তেল ৰাখিম। তেল গৰমেই হৈ আছে, মই ইয়াত দিলোঁ এতিয়া 5 ফোৰণখিনি। 5 ফোৰণৰ সলনি আমি কেতিয়াবা মেথি দিও তেল মাৰোঁ। এবাৰ 5 ফোৰণ দি আপুনি এনেকৈ তেল মাৰি খাই চাবচোন, খুব ভাল লাগে খাই। অকণমান এইখিনি ৰঙচুৱা পৰিবলৈ দিছোঁ। তাৰপিছত আমি এতিয়া দিম পিঁয়াজ। এই 5 ফোৰণ আৰু পিঁয়াজৰ যিটো কম্বিনেশ্যন হয়, এটা ইমান সুগন্ধি ওলায়, মানে ইমান ভাল লাগে মাছৰ জোল। পিঁয়াজো দেখিছেনে, বেছি দিয়া নাই, একেবাৰে সৰু চাইজৰ পিঁয়াজ এটাহে লৈছোঁ, একেবাৰে সৰু আৰু। এইখিনি কাটি থোৱা জলকীয়াকেইটাও দি দিছোঁ। এইখিনি আমি এতিয়া পিঁয়াজখিনি ৰঙচুৱা পৰালৈকে ভাজিম। এয়া দেখিছেনে, পিঁয়াজখিনি ৰঙচুৱা পৰিছে আৰু। এতিয়া আমি ইয়াত বিলাহীখিনি দি দিম। লগতে দিলোঁ আমি ইয়াৰ অলপমান নিমখ। নিমখ পিছত আমি আকৌ এবাৰ টেষ্ট কৰি চাম শেষৰ ফালে। আৰু দিলোঁ হালধি। সেইখিনি আমি এতিয়া বিলাহীখিনি অলপ কোমল কৰিবলৈ, কোমল হৈ যোৱালৈকে এনেকৈ ভাজি থাকিম। সেয়া বিলাহীখিনি আমাৰ হৈছেগৈ আৰু, বেছিকৈ ভাজিব নালাগে। একে বিলাহী ভাজি ভাজি শুকুৱাই পেলাবগৈ নালাগে। অলপ এয়া কোমল পৰিছে নহয়, কোমল হৈছে নহয়, হ'ল আৰু এনেকুৱাতে। আমি এতিয়া কুহুমীয়া পানী 1.5 গিলাচ ঢালি দিম। এইয়া দিলোঁ আমি 1 গিলাচ পানী।
এয়া দিলো আমি 1.5 গিলাস পানি এটা জুই ফ্লেমটো হাই কৰি এখিনি উতল আহিবলে দিম এয়া দেখিছেনে ধুনিয়া কৈ এতিয়া উতল আহিছে এতিয়া আমি ইয়াত মাছ কেপিস লাহে কৈ দি দিম এখিনি আমি এতিয়া জুই ফ্লেমটো অকণমান কম কৰি 15 মিনিট মান উতলিবলে দিম মাছখিনিটো আমাৰ সিজি আছে কিন্তু এতিয়া কি হ'ব একেলগে যেতিয়া বিলাহী জুলৰ লগত এখিনি উতলিব মাছৰ একেবাৰে ভিতৰলৈকে ৰখিনি হুমাই যাব আপুনি যেতিয়া মাছ টুকুৰা ভাঙি খাব একেবাৰে মাছৰ ভিতৰলৈকে বিলাহী টেঙাৰ সোৱাদ পাব হেয়া 15 মিনিটৰ পিছত চক হেয়া চক জুলখিনি ডাঠ হৈ উঠিছে এতিয়া মই জুই ফ্লেমটো অলপমান হাই কৰি দিছোঁ মাছখিনি একেবাৰে মই ভাঙিবলৈ দিয়া নাই তেনেকৈ আছে চক এনেকুৱা ধুনীয়া সুগন্ধ ওলাইছে কি ক'ম আৰু আমাৰ জোলখিনি তৈয়াৰ হৈ গ'ল মই অকণমান টেষ্ট কৰি চাইছিলোঁ নিমখ অলপমান কম আছিলে মই মিহলি কৰি দিলোঁ এতিয়া আমি ওপৰৰ পৰা দিম কেঁচা ধনিয়া এতিয়াতো একেবাৰে সোণত সুৱগা চৰা হ'ল ধনিয়া দিয়াৰ পিছত আৰু বেছি দেৰি নালাগ নকৰিব তাৰপিছত আমাৰ বিলাহী মাছৰ টেঙা তৈয়াৰ এয়া চাওক এতিয়া জোলখিনি দেখিছেনে আপোনাক মই ওচৰৰ পৰা দেখাই দিওঁ চাওক কি ধুনীয়া হৈছে এয়া হৈ গ'ল মই গেছ ষ্টভটো বন্ধ কৰি দিছোঁ দেই ধোৱাই আছে টপতে টপতে এতিয়া গৰম গৰম ভাতৰ লগত খাবহে লাগে আৰু কোৱা যে লোভ লাগে নহয়নে এসাঁজ পালে আৰু কি লাগিছে আৰু ইমান যে মজা লাগিছে কেনেকুৱা লাগিলে বাৰু ভিডিঅ'টো ভাল লাগিলে আশা কৰিলোঁ সকলোৰে মনত পৰিছে ঘৰৰ সেই বিলাহী মাছৰ সোৱাদকণ আজিয়ে এটা কাম কৰোঁ বিলাহীক ওলাইছোঁ য'তে ত'তে পাব বিলাহী গৈ লৈ পেলাই সেই মাছৰ বিলাহী জোলকণ বনাই লৈ পেলাই তৃপ্তি লওঁ আৰু আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো এটা লাইক দিব কমেণ্ট কৰিলে খুব ভাল পাম যদি কমেণ্ট কৰিবলৈ এলাহ লাগে লাইকেই কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকলে নতুনকৈ আহিছে আমাৰ চেনেললৈ আজিলৈ আহিছোঁ নতুন এটা ৰেচিপিলৈ আকৌ আহিম তেতিয়ালৈ বাই বাই